ডাকঘৰতো সুৰক্ষিত নহয় সাঁচতীয়া ধন। শিৱসাগৰৰ গেলেকী ডাকঘৰত গ্ৰাহকৰ ধন হৰলুকি। শিৱসাগৰৰ সীমান্তৱৰ্তী গেলেকী ডাকঘৰৰ পৰা গ্ৰাহকৰ লাখে লাখে টকা হৰলুকি কৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী গ্ৰাহকে। লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগ নিৰ্মল শইকীয়া নামৰ ডাক কৰ্মচাৰীগৰাকীৰ বিৰুদ্ধে। ধন হৰলুকি হোৱাৰ পাছত উত্তপ্ত গেলেকীৰ ডাকঘৰৰ চৌহদ। বহু গ্ৰাহকে ইতিমধ্যে গেলেকী আৰক্ষী থানাত নিৰ্মল শইকীয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। নিৰ্মল শইকীয়া নামৰ এই কৰ্মচাৰীজনক নিলম্বন কৰা হৈছে বুলি জানিব পৰা গৈছে। শিৱসাগৰৰ পৰা ফৰহান লস্কৰ, বাৰ্তা এনি।